নমস্কাৰ অসমবাসী ৰাইজ, আজি মোৰ ইউটিউব চেনেলটোত মোৰ তৃতীয়টো ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। মই এই ভিডিঅ'টোত এটা কবিতাৰ জৰিয়তে মই মোৰ ৰিপ্লাইবিলাক দিম বুলি ভাবিছোঁ অসমৰ ডেকাৰ ফ্ৰেণ্ডবিলাকক, আৰু মোৰো অলপ চলপ এটা সৰু সুৰা সস্তীয়া প্ৰতিভা আপোনালোকেও দেখিবলৈ পাব। কবিতাটো বহুত দীঘল, সেইবাবে মই এখন বহীত লিখি লৈছোঁ আৰু মই চাই চাই বাৰু মই পৰিৱেশন কৰিম। আৰু মই প্ৰথমতে থৈ লওঁ মোবাইলটো। ঠিকে আছে, এক বিশেষ প্ৰতিশোধৰ বাবে খুলিলোঁ ইউটিউব চেনেল, কিয়নো অসমৰ ডেকাই ৰোষ্ট কৰিলে মোক ভাইৰেল। সস্তীয়া ৰোষ্টাৰজনৰ কি জীৱনী গ্ৰন্থ, সাহস আছে মোৰো, ঈশ্বৰে প্ৰদান কৰিছে মোক প্ৰতিবাদী কণ্ঠ। আমি হ'লো বেহেন ভাই, বৰ বেয়াকৈ ডুবাম তুমি ল'লা কাক জোকাই। তেওঁৰে প্ৰেমত ভক্ত মতলীয়া, মোক নাম দিছে চোৱা চেৰা বলীয়া। ডিক্সনেৰীত নথকা যিমানবোৰ পাৰিলে মোক গালি, মোৰ কমেণ্ট বক্সত কৰিলে অসভ্য ফালি। তোমালোকৰ গুৰুৰ দৰে নাই হাগনি মেলেৰিয়া জ্বৰ, সন্মানেৰে দি ময়ো তোমালোকক প্ৰত্যুত্তৰ। তোমালোক নহয় মোৰ কোনো লক্ষ্য, অসমৰ ডেকাক লাজ দিয়াহে মোৰ প্ৰধান উদ্দেশ্য। হ'ব কিমাননো দিম বিৱৰণ, আজি কৰিম মোৰো প্ৰতিভা প্ৰদৰ্শন। যদিও তোমালোক আজি তেওঁৰ পক্ষ, মোৰ টেলেণ্ট দেখি হৈ পৰিবা সকলো নিৰপেক্ষ। অসমৰ ডেকাই কিমাননো কৰিব বদনাম শুনাই, মোক জন্ম দি মা দেউতাইচোন নিজেই পস্তাই। মোৰ লগত ফেৰ মাৰিবলৈ সাহস আছে কাৰ, অসমৰ ডেকাৰ ফ্ৰেণ্ডবিলাকে হ'ব এদিন মোৰ ছাবস্ক্ৰাইবাৰ। এই ইউটিউব জগতত মই একেবাৰে নতুন, মক্কেলটোৰ দৰে দিব নোৱাৰিম মই তেনেকৈ সাজোন কাচোন। ABC আসাম আৰু নৰ্থ ইষ্ট ৰোষ্টাৰে কৰিবানে মোক সহায়, দিবা ইউটিউবৰ কিছুমান মোক নিয়ম শিকাই। নাম মোৰ অলিম্পিকা বৰা, মাত কথা একেবাৰে খৰা, হাঁহিলে গালত পৰে তুল, এই খাউনৰ কোবত পেট হৈ পৰিছে ঢোল। নহয় মোৰ কেৰেক্টাৰ ঢিলা, মোৰ ডিষ্ট্ৰিক্ট হৈছে যোৰহাট জিলা, কথা কওঁ বৰ বৰ, ঘৰ মোৰ তিতা বৰ। হাঁহিলে গালত পৰে তুল, খাউনৰ কোবত পেট হৈ পৰিছে ঢোল, বাৰী ঢাপৰ ভুলুকা বা, মুখৰ পৰা নুগুছে মোৰ শুকান কা। মাংস সোৱাদ হৈ দিলে জালুক, চুটি চাপৰ থুপুকিকৈ মই এজনী পঘা ফালুক। হ'ব পাৰো কিউট, তথাপি নাই মোৰ এটিটিউড, কোনেও নকৰে মোৰ অটপালি সহন, প্ৰেমতো পালোঁ সেয়ে ৰামফা ঠগন। আজি মই ৰাজনীতিবিদ সৰ্বানন্দ সোণোৱালৰ বিষয়ে ব্যংগ কবিতা পৰিৱেশন কৰিম। তেখেত আমাৰ অসমৰ মুখ্যমন্ত্ৰী, আৰু তেখেতক আজিকালি মানুহে ইমান বেয়া ব্যৱহাৰ কৰে নহয় মই কি বুজাম। আচলতে তেওঁ কৰা কৰ্মটোকহে মানুহে ঘৃণ কৰিব লাগে, মানুহজনক ঘৃণ কৰাৰ দৰকাৰ নাই। মানে তেওঁ এটা পদবীত আছে ন, তেওঁকে লৈ এটা ব্যংগ কৰিম, আপোনালোকে শুনিব দেই। মই সৰ্বগুণাকৰ সৰ্বানন্দ, নিৰ্বাচনী খেলোঁতে মানুহে পাইছিল আনন্দ। জুবিনেও কৰিলে মোৰ মহিমাৰ প্ৰচাৰ, মানুহৰ সহায়ৰ বাবে কৰা নাই আজিলৈকে সংসাৰ। আছিলোঁ আছো নেতা, জননীৰ প্ৰকৃত পেতা, সন্মানেৰে বিভূষিত উপাধি জাতীয় নায়ক, নাগৰিকত্ব সংশোধনী বিধেয়কে কৰিলে মোক খলনায়ক। কাৰ্যালয়ত প্ৰতিবাদ, ৰাস্তাত প্ৰতিবাদ, আৰে মোৰ পদিলিটো প্ৰতিবাদ, জনতাৰ প্ৰতিবাদে মোৰ টোপনি কৰিছে বৰবাদ। বুকু ফিন্দাই কৰিছিলোঁ গৰ্ব, এই বিধেয়কে কৰিলে মোৰ সন্মান সৰ্ব। এতিয়া কটু বক্তব্যৰে মোৰ কলংকিত বংশ, আখ্যা দিছে মোক জাতীয় নপুংখ। এতিয়াও মই অসমৰে মুখ্যমন্ত্ৰী, বৰ বেয়াকৈ ঘটিছে মোৰ লটি ঘটি, কাকো খাতি নকৰোঁ ঘেণ্টা, দিল্লীৰ ৰাজপথত হৈ থাক লেংটা। অভিনৱ প্ৰতিবাদ দেখি পুলিচে মাৰিছে ইটিকিঙৰ সাক্ষী, মোৰ সন্মান মিলি সকলো কাহী। আপোনালোকে জানেই আমাৰ এই বিধেয়কখনৰ কাৰণে কিমানজন মানুহ অসমৰ ৰাজপথত দিল্লীৰ ৰাজপথত উলংগ হৈছিলে। সেয়েহে সৰ্বানন্দ সোণোৱালে কৈছে যে কাকো খাতি নকৰোঁ ঘেণ্টা, দিল্লীৰ ৰাজপথত হৈ থাক যিমান পাৰ লেংটা। লেংটা হৈ কি কৰিবি বিশ্ব জয়, তহঁতৰ গুপ্তাংগ দেখি দিল্লীৰ গাভৰুৱে কৰিছে ভয়। অভিনৱ প্ৰতিবাদ দেখি পুলিচে মাৰিছে ইটিকিঙৰ হাঁহি, মোৰ সন্মান মিলি সকলো কাহি। জিনা কৰিছ মোৰ হাৰাম, কৰিলেও কৰ মিয়ানীৰ লগত বদনাম। হৈ পৰিল প্ৰতিশ্ৰুতি ভুৱা, শিলগুটিৰ প্ৰকোপত হেলিকপ্টাৰত কৰোঁ অহা যোৱা, লাগে মোক আজীৱন গাদী, জনতাৰ আবেগ ধূলিহাত কৰিবলৈ মই ৰেডি।
হাই ফ্ৰেণ্ডছ, মোৰ কবিতা, মোৰ ব্যংগ কবিতা আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট কৰিব। যদি আপোনালোকে ভাল পায় মই তেনেকুৱা কবিতা আপোনালোকলৈ আগবঢ়াম বুলি আজি মই প্ৰতিশ্ৰুতিবদ্ধ হ'লোঁ। আৰু মই এটা কথা কওঁ যে যদি মোৰ ভিডিঅ'টো বেয়া লাগে নহয় আপোনালোকে তামাম ডিছলাইক দিব দেই, তামাম ডিছলাইক দিব, কাৰণ ডিছলাইক দিলেহে মই প্ৰেৰণা পাম যাতে মোক কিবা এটা ভুল হৈছে। মোক মানে লাইকটো নকৰিব, ডিছলাইক দিব, আৰু মোক কি কথা ভুল হৈছে, কোনটো ভুল হৈছে মোক শিকাই দিব, কাৰণ মই ইউটিউব জগতত একেবাৰে নতুন আৰু মই অসমৰ ডেকাৰ কাৰণেহে বিশেষকৈ এই চেনেলটো খুলিবলৈ বাধ্য হ'লোঁ। মোৰ কোনো মানে দৰকাৰ নাছিলে, অসমৰ ডেকাই মোক কৈছে মোক বোলে পাব্লিচিটি লাগে, পাব্লিচিটি লাগে। আৰে তয়োচোন একেই কৰি আছ ন, হে এই বুৱাই দিম সস্তীয়া প্ৰেমৰ সুঁতি, এই মোকো লাগে অসমৰ ডেকা সস্তীয়া পাব্লিচিটি। হ'ব আৰু নকওঁ, ধন্যবাদ। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিব। আৰু আৰু এটা কথা, আজি অসমৰ ডেকাৰ যিবোৰ ছাবস্ক্রাইবাৰ তেওঁক যিমান ভাল পায় আৰু মই অলিম্পিকা বৰাই অপেন চেলেঞ্জ দিছোঁ, সেইবিলাক ছাবস্ক্রাইবাৰে এদিন মোৰো ফ্ৰেণ্ড হ'ব আৰু মোকো তেওঁলোকে সহায় কৰিব। ধন্যবাদ।